Hello guys, welcome to my channel. মই মনস্মিতা। ইয়া যেহেতু কৰোনা ভাইৰাছৰ কাৰণে আমাৰ ঘৰৰ সকলোৰে মন বেয়া। সকলো মানে আমাৰ ঘৰত চাৰিটাই প্ৰাণী। আপোনালোকে চাগে নিউজবোৰত গম পাইছে আমাৰ দৰঙত কৰোনা ভাইৰাছ আহি গৈ আছে। কৰোনা ভাইৰাছ তাতে আকৌ দেউতাৰ ডিউটিত যাব লাগে। তেনেকৈ আমাৰ মন চন বেয়া হৈ থাকে আৰু এনেকৈ মন বেয়া কৰি থকাটো ভাল কথা নহয়। সেই কাৰণে মই ভাবিলো আজি সন্ধিয়া চাহ কাপৰ লগত কিবা এটা স্পেচিয়েল কৰা যাওক। ভাবি মাক কথাটো ক'লো, ক'বহে পালো মায়ে আৰম্ভ কৰিলেই নহয়। ইফালে লকডাউন দেউতাৰ ডিউটিৰ পৰা হতে একো আনিব নোৱাৰে আৰু নিউজত কি কৈ আছে শুনা নাই। মই বোলো মা বেছি বস্তু নালাগে নহয়, তুমি এনেই চিন্তা কৰা। চাবাচোন কিমান কম সময়তে কিমান কম বস্তুৰে মই বনাম। আৰু আপোনালোকেও ভাবিছে নেকি মিঠাই বনাবৰ কাৰণে বহুত বেছি ইনগ্ৰেডিয়েণ্টছৰ প্ৰয়োজন হ'ব বুলি? তেনেহ'লে আহকচোন আজি মিঠাই বনোৱা ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু মিঠাইৰ লগতে গাখীৰৰ আৰু এটা বস্তু বনাম, চাই ল'ব। মিঠাই বনাবৰ কাৰণে গাখীৰ লৈছোঁ 1 লিটাৰ আৰু দৈ পানী লৈছোঁ 1 গিলাচ। আপোনালোকে ইচ্ছা নেমুৰ ৰসো দিব পাৰে। আৰু গাখীৰখিনি মই এতিয়া উতলিবৰ কাৰণে এৰি দিছোঁ। অকণমান উতলি আহিছে, সেইকাৰণে লাৰি দিছোঁ এবাৰ। এতিয়া মোৰ গাখীৰখিনি উতলি আহিছে, সেইকাৰণে অলপ অলপকৈ দৈ পানীখিনি দি গৈছোঁ। গাখীৰখিনি যিহেতু ফটাব লাগিব, এয়া চাওকচোন অকণমান ফাটি আহিছে। এতিয়া দৈ পানী অকণমান দি গেছটো ল' ফ্লেমত ৰাখিছোঁ। ল' নহয়, মিডিয়াম ফ্লেমত ৰাখিছোঁ। মিডিয়াম ফ্লেমত ৰাখি এইখিনি লাৰি দি আছোঁ। এয়া গাখীৰ সম্পূৰ্ণ ফাটিছে। মই এতিয়া গেছটো অফ কৰি দিছোঁ আৰু দৈ পানী 1 গিলাচৰ প্ৰয়োজন নহ'ল, এইখিনি আমাৰ ৰৈ গৈছে। এতিয়া মই সূতাৰ কাপোৰ এখন এটা বাল্টিৰ ওপৰত ৰাখি এনেকৈ কৰচেৰে ফটা গাখীৰখিনি ইয়াৰ ওপৰত দি দিছোঁ। যিহেতু কেৰাহীটো অলপ গৰম হৈ আছে, এবাৰ এনেকৈ গোটেইখিনি ঢালি দিলোঁ। তাৰ পাছত পানীটো অকণমান এনেকৈ যাব দি তাৰ এডালত এনেকৈ অলপ সময় বান্ধি থৈ দিছোঁ যাতে পানীখিনি নোহোৱা হয়। আৰু এয়া গামোচাৰ পৰা নমাই ল'লোঁ। মই দুভাগ কৰিলোঁ এইখিনি, যিহেতু বহুত হ'ব বুলি ভাবিলোঁ। আমি মিঠাই খোৱা মানুহ যিহেতু চাৰিটাই, সেইকাৰণে আধা মই পনীৰ বনাবৰ কাৰণে ৰাখি দিলোঁ। সেইখিনি আপোনালোকক অলপ পিছত দেখুৱাই আছোঁ। এতিয়া এইখিনি ভালদৰে আমি মঠি ল'ম যাতে ইয়াত কোনো ধৰণৰ গুটি গুটি হৈ নাথাকে। এই গোটেইখিনি আমি মিহি কৰি কিনে অলপ সময় এনেকৈ ভালদৰে মঠি ল'ম। আপোনালোকে ইচ্ছা কৰিলে ইয়াত ময়দা দিব পাৰে, কিন্তু মই অকল গাখীৰেৰে বনাম বুলি ভাবিছোঁ, সেইকাৰণে ইয়াত একো এড কৰা নাই। এনেকৈ অলপ সময় ভালদৰে মঠি ল'ম। আৰু এতিয়া আমাৰ মঠা হৈ গৈছে। এতিয়া আমি এইবোৰৰ এটা এটাকৈ বল বনাই ল'ম। বলকেইটাও আমি ভালদৰে মঠাৰ দৰে এনেকৈ বনাই থাকিম অলপ সময়। আৰু এতিয়া আমি ঘূৰণীয়া চেপ এটা দিব চেষ্টা কৰিছোঁ। এইটো হৈ গৈছে, মিঠাই আকৃতি হৈ গৈছে, হৈ যাব। আৰু এইটো হৈয়ে গৈছে ঘূৰণীয়া। ঠিক তেনেকৈ আমি বাকী এই দুটা বনাই লওঁ। আৰু এতিয়া হৈ গ'ল আমাৰ গোটেইকেইটা মিঠাই বনোৱা। এতিয়া আহিব আমাৰ আচল কামটো। এটা পাত্ৰ গেছত বহাই ইয়াত পানী দিছোঁ। পানীত কোনো ধৰণৰ জোখ লোৱা নাই, আপোনালোকে অনুমান কৰিব পাৰিছে চাগে মই কিমান পানী দিছোঁ। আৰু ইয়াত চেনি দিম 20 চামুচমান, প্ৰায় 20 চামুচ। এয়া চাওক মই গণি গণি দি আছোঁ চেনিখিনি।
এতিয়া চেনিখিনি ভালদৰে গলি যোৱাৰ পিছত ইয়াত দিম মিঠাই কেইটা চাওকচোন পানী চেনিখিনি গলি গৈছে আৰু পানীখিনি উতলাৰ দৰে হৈছে এতিয়া আমি মিঠাই বল কেইটা এটা এটাকে দি যাম এতিয়া মিঠাই কেইটা মই 15-20 মিনিট মানৰ কাৰণে এনেকৈ ৰাখি দিছোঁ আৰু আপোনালোকক কৈছিলোঁ নহয় পনীৰখিনিৰ কথা এইখিনি পনীৰ হৈছে এইখিনি পনীৰ আৰু এইকেইটা মিঠাই ঠাণ্ডা হোৱাৰ পিছত আমি মিঠাইকেইটা নমাই ল'লোঁ একেবাৰে হোটেলৰ মিঠাইৰ দৰে হৈছে আৰু চেনি কম খোৱা সকলে এই মিঠাইটো খাব পাৰিব কাৰণ যেতিয়া আমি মিঠাইটোত চেনি দিছিলোঁ মানে পানীখিনিত চেনি দিছিলোঁ তেতিয়া চেনি ধৰক কমকৈ দিব 5 চামুচ 10 চামুচ মান দিলেই আমাৰ কম চেনি হ'ব তেনেকৈও আপোনালোকে খাব পাৰিব দেখিছে এক গুলি দুই শিকাৰ হৈ গ'ল চাহৰ লগতে ভাতৰ যোগাৰো হৈ গ'ল আশা কৰোঁ আপোনালোকে আজিৰ ভিডিঅ'টো চাই ভাল পালে আৰু যদি ভাল পালে লাইক কৰিব আপোনালোকৰ মতামত কমেন্ট কৰি জনাব শ্বেয়াৰ কৰিব আৰু আমাৰ এই চেনেলটো পোনপ্ৰথমবাৰৰ পৰা চাই আছে তেতিয়াহ'লে সাবস্ক্ৰাইব কৰি অলপ প্ৰেছ কৰিব এইটো সম্পূৰ্ণ ফ্ৰী হয় তেন্তে এতিয়ালৈ বাই বাই